আসসালামু আলাইকুম নমস্কাৰ বন্ধু বান্ধৱীসকল মই জেমি মাজমি মোৰ চেনেললৈ আপোনালোক সকলোকে পুনৰ স্বাগতম জনালোঁ এটা নতুন ব্লগ লৈ আমি আজি আহিছোঁ ৱৰশ্বিপ মিউজিয়াম চাবলৈ বলক আপোনালোককো দেখাওঁ এতিয়া আমি ভিতৰলৈ সোমাই আহিলোঁ আৰু মই যিখিনি পাৰোঁ সেইখিনি দেখাম বাৰু আপোনালোকে ভিডিঅ'টো চাই থাকক আগলৈ এখেত হৈছে প্ৰথম পৰমবীৰ চক্ৰ পোৱা ব্যক্তি আৰু এখেতৰ নাম হৈছে মেজৰ ৰাণা ৰাঘৱ ৰাণে এয়া হৈছে P-15 সাৰ্ফেচ টু সাৰ্ফেচ মিছাইল আৰু এয়া হৈছে টৰ্পেডো এণ্টি সাবমেৰিন মিছাইল এই শিপখনৰ নাম হৈছে INS Chapal এই শিপখন কমিশ্যন হৈছিল 1976 চনৰ 4 নৱেম্বৰত আৰু ডিকমিশ্যন হৈছিল 2005 চনৰ 5 মে'ত আৰু এই শিপখন 38.6 মিটাৰ দীঘল INSৰ সম্পূৰ্ণ নাম হৈছে ইণ্ডিয়ান নেভেল শিপ এতিয়া আমি শিপৰ ভিতৰলৈ সোমাই আহিলোঁ এইবোৰ হৈছে ইউনিফৰ্ম যিটো আপোনালোকে ব্লেক কালাৰৰ ডাঙৰি দেখিছে সেইটো হৈছে FR অভাৰঅল হয় আৰু যিটো আপোনালোকে চিলভাৰ কালাৰৰ ডাঙৰিৰ নিচিনা দেখিছে সেইটো হৈছে AFPS স্যুট যিটো হেলো ফায়াৰ ফাইটিঙত ইউজ হয় আৰু ইয়াৰে তলত থকাবোৰ হৈছে এমুনেশ্যন এয়া হৈছে এছ পাৰ নেভিৰ ৰেংকিং লিষ্ট আৰু পি কেপ বেৰেট কেপ এয়া হৈছে শিপৰ ইঞ্জিন ৰুম আচলতে এই শিপখন অফ শিপ নহয় এই শিপখন ডিকমিশ্যন শিপ যেতিয়া এই শিপখন ডিকমিশ্যন হৈছিল তেতিয়া কৰ্ণাটকা ষ্টেট গভৰ্ণমেণ্টে এই শিপখন নেভিৰ পৰা লৈ আনি ৱৰশ্বিপ মিউজিয়াম বনাইছে কাৰণ এই শিপখন ৱৰশ্বিপ আছিল এয়া হৈছে শিপো এলৱে এয়া হৈছে শিপ গেলি এয়া হৈছে ফক্সেল আৰু এই গানটোৰ নাম হৈছে AK-230 গান আৰু বিশেষ কথা এটা মই কৈ দিওঁ যে আপোনালোক বহুতে মোৰ চেনেলটোত 80% মানুহে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই বাট মোৰ ভিডিঅ'বোৰ চাই আছে তেখেতসকলে তাৰ কাৰণে অশেষ ধন্যবাদ কিন্তু আপোনালোকে অনুগ্ৰহ কৰি কৈছোঁ মই আপোনালোকে যে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে এয়া হৈছে মিছাইল লঞ্চাৰ আৰু লাইফ ৰেপ তো
আমি এতিয়া ৱৰশ্বিপ মিউজিয়ামৰ পৰা ওলাই আহিলোঁ। যদিও ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিছে তেন্তে কমেণ্ট বক্সত নিশ্চয় জনাব। বহুত গৰম লাগিছিল তো অকণমান নাৰিকল পানী খালোঁ। এতিয়া আমি ৰুমলৈ গৈ আছোঁ। এতিয়া আমি কোৱাৰ্টাৰ আহি পাই গ'লোঁ। যদি ভিডিঅ'টো চাই ভাল লাগিছে তেন্তে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব।